আজি তিনিদিনীয়া ভ্রমণসূচীরে অসমলৈ আহিব দেশৰ নির্বাচন আয়োগ। সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক লৈ থকা ওজৰ আপত্তিসমূহৰ শুনানি গ্ৰহণ কৰিব নিৰ্বাচন আয়োগে। জিলাভিত্তিক শুনানি গ্ৰহণৰ লগতে ৰাজনৈতিক দলৰ সৈতেও শুনানি গ্ৰহণ কৰিব। বুধবাৰ অৰ্থাৎ আজি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত 7খন জিলাৰ শুনানি গ্ৰহণ কৰিব নিৰ্বাচন আয়োগে। 3 বজাৰ পৰা কোকৰাঝাৰ, চিৰাং, বাক্সা, ওদালগুৰি, কাৰ্বি আংলং, পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাছাওৰ শুনানি গ্ৰহণ কৰিব। দ্বিতীয় দিনা অৰ্থাৎ 20 জুলাইত বৃহস্পতিবাৰে 9:30 পৰা 12 বজালৈ ধুবুৰী, গোৱালপাৰা, দক্ষিণ শালমৰা, বঙাইগাঁও, বৰপেটা, নলবাৰী, কৰিমগঞ্জ, হাইলাকান্দি আৰু কাছাৰৰ শুনানি গ্ৰহণ কৰিব। 12 বজাৰ পৰা 2 বজালৈ কামৰূপ মহানগৰ, কামৰূপ, নগাঁও, শোণিতপুৰ, মৰিগাঁও আৰু দৰঙৰ শুনানি গ্ৰহণ কৰিব। একেটা দিনতে বিয়লি 3:30 পৰা শুনানি গ্ৰহণ কৰিব ৰাজনৈতিক দলৰ। আৰু তিনিদিনীয়া ভ্ৰমণসূচীৰ অন্তিম দিনটোত দেশৰ নিৰ্বাচন আয়োগে ডিব্ৰুগড়, তিনিচুকীয়া, ধেমাজি, লখিমপুৰ, শিৱসাগৰ, যোৰহাট, চৰাইদেউ, গোলাঘাট আৰু মাজুলীৰ শুনানি গ্ৰহণ কৰিব। উল্লেখযোগ্য যে যোৱা 20 জুনত প্ৰকাশ পাইছিল অসমৰ সমষ্টিসমূহৰ পুনৰ নিৰ্ধাৰণৰ প্ৰস্তাৱিত খচৰা। 11 জুলাই পৰ্যন্ত আছিল খচৰাক লৈ ওজৰ আপত্তিৰ সময় আৰু এই সময়ছোৱাৰ ভিতৰত নিৰ্বাচন আয়োগে লাভ কৰিছিল প্ৰায় 500 পৰামৰ্শ ওজৰ আপত্তি। আজি দিনৰ 12 বজাত মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰৰ নেতৃত্বত নিৰ্বাচনী বিষয়া উপস্থিত হ'ব বৰঝাৰ বিমানবন্দৰত। তাৰপিছত খন্তেক সময় জিৰণি লৈ 2 বজাৰ পৰা শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত শুনানিত অংশগ্ৰহণ কৰিব নিৰ্বাচন আয়োগ।